নমস্কার আজ র সমীক্ষা স্বাগত করছু প্রদীপ্ত আজ সমীক্ষার এমি এক বিষয়বস্তু রয়েছে যা প্রত্যেক ওড়শা বাসীপা যে ঘটনাটি নিহাতি ভাবে গোটি দুঃখ আনিদই লা এবং সমস্ত গটে প্রশ্ন পচারে যে এভি ঘটনা কিন্তু ঘটলা ভুবনেশ্বর স্মার্ট সিটি এমিতি ঘটনা এমিতি জনে ছুঁর জীবন জীব কে কে ভাবি নেন পুঁ ড্রেন্রে ভাসি তা জীবন আমি কৈছোঁ জ্যোতিপ্ৰকাশ কথা যিয়ে কি এই কিছুদিন তলে মানে ড্ৰেনৰে ভাষিকি তীৱন গল এনেকৈ বিভিন্ন চৰ্চা চালিলা আলোচনা চালা আন্দোলন হ'ল তাৰ এই বিষয়ে আমি আলোচনা কৰিব আমাৰ আলোচনাৰ বিষয়বস্তু যা ৰ জ্যোতিকু শ্ৰদ্ধাঞ্জলি অৰ্থাৎ জ্যোতিপ্ৰকাশ কোনো প্ৰকৃতিৰে শ্ৰদ্ধাঞ্জলি আমি কেমি দেৱা তাপা কিছু কথা কৈছিলে তাহে শুনিবা তাৰ এই আলোচনাৰে আজি আম সৈতে উপস্থিত অতি বৰিষ্ঠ সাংবাদিক প্ৰদ্যুম্ন শতপথী তুমি স্বাগত কৰিবি স্বাগত কৰোঁ আপোনাক আমাৰ এই আজি স্বতন্ত্ৰ আলোচনা কোনো কটক্ৰু অক্ষয় কুমাৰ দাস বুদ্ধিজীৱী আম সৈতে কিছু সময়ত যোড়ি হেৰি আৰু বাশ্বৰৰু গৌৰাং পাণিগ্ৰাহী মান বুদ্ধিজীৱী আম সৈতে যোডে তাৰপিছত আলোচনা কু আমি আগকু নেবা কিন্তু প্ৰকৃতৰে এই শ্ৰদ্ধাঞ্জলি মানে কণ প্ৰকৃতৰে এই জ্যোতি কে কমি শ্রদ্ধাঞ্জলি দেবা তাপা কম কেলে আস্তু প্রথমে তাহলে শুনে নত্যন্ত খুশি হবি যদি ড্রেজ সুধরিয অত্যন্ত খুশি হবি যে ভগবান আখটা কাহ আমি তো রাস্তায় যাও তো দুর্ঘটনা হল চলব সেটা কিছু না এই যে দুর্ঘটনা যদি সরকার সুধারি দেবে ড্রেজ তেমন এই ভগবান আউ এ দুঃখ কাহ দেবে তবে আমাৰ স্বতন্ত্ৰ কাৰ্যক্ৰম আমনা চামনাৰে জ্যোতি বাপা যা কৈছিল আপোনাৰ শুনিলে যে যদি প্ৰকৃতিৰে চৰকাৰৰ আন্তৰিকতা অঁ প্ৰকৃতিৰে শ্ৰদ্ধাঞ্জলি দিয়া জ্যোতিৰ অমৰাত্মা কু তাৰ এইযোৰ ড্ৰেনেজ সমস্যা ৰৌ সমস্যা গত ছাখি সাত জা জীৱন গ'ল এই ড্ৰেনৰে ভাষি ভূৱনেশ্বৰৰে হি তাৰ এই যদি ড্ৰেনেজ সমস্যা শুধুৰি য आउ रास्तो ड्रेन रे सुरक्षित ड्रेन रो सुरक्षा ৱাল ৰ বা তাক কভৰ কৰা তেনে নিহাতি ভাৱে জ্যোতিক শ্ৰদ্ধাঞ্জলি দিয়া যাই পাৰিব ছাৰ মই আলোচনা প্ৰথমে আপোনালোক আৰম্ভ কৰিবি আপোনাৰ দীৰ্ঘবৰ্শ ধৰিকি ভুবনেশ্বৰ ৰখুচি প্ৰত্যেক বৰ্ষ বৰ্ষা দেখিছোঁ ফনী ভৰি বা দেখিছোঁ অনেক কিছু ভুবনেশ্বৰ দেখিছো ভূৱনেশ্বৰ কেমি ছ বৰ চহৰ হ'ল কেমি ডেভলপমেণ্ট হ'ল সবু দেখিলে কিন্তু আজি বৰ্তমান সুদ্ধা আপোনাৰ যেবু ভুবনেশ্বৰ ৰ বোধে সেইবোৰ শুধুৰি পাৰি নাই আজি যায় ড্ৰেনেজ সমস্যা আজি কথাটা হচ্ছে গত রবিবার ঠিক আঠ দিন তলে যে ভয়ঙ্কর ঘটনাটি ঘটলা জ্যোতিপ্রকাশকর আত্ম সদ্গতি কামনা করুচি এবং শ্রদ্ধাঞ্জলি দেভাবে এক ঘটনা মধ্য অগস্ট তে তারিখ দুই হাজার অঠর মশার ঘটিল গঙ্গনগরের হরিহর ভাসি ভাসিযাই তা পরবর্তী অবস্থায় মুখ্যমন্ত্রী ঘোষণা কলে আমি হাজার কোটি টাকার এ বা এই যে নাল গুড়ি ঘোড়াই দেব সর্বোচ্চ ন্যায়ালয় নির্দেশনা অ ভারতবর্ষ কেউটি নাল খোলা রইপার না বা ড্রেজে ওপন ড্রেজ হয়ে না এইটা হচ্ছে সর্বোচ্চ ন্যায়ালয় আমি দেখি যে এই অগস্ট পঁচিশ তারিখে মমতা হাইস্কুল ছাত্রটি নশর ছাত্রটি ভাসিয আপল দুই হাজার উনিশ মাসহার এই আই ভাসিযা সময় আমার বহু প্রত্যে কিন্তু তথাকথিত সম্ভ্রান্ত শহর যা কুযায় স্মার্ট সিটি এ সম্ভ্রান্ত শহরের আমি দেখলে কিভাবে ভাবে বর্ষা হলে মহানদীরা জ্যোৎসনা বিহার ভই আমার এটি বন্যা বিহার হচ্ছে ইস্কন মন্দির পাখে আমি দেখলে তেমন এটি প্রচার সর্বস্ব প্রশাসনিক ব্যবস্থা আজ্ঞা আমার সমস্তে গোটে নিরপ্ত্বিকার এইবোৰ লোকে কাৰণ দেখু এই ঘটনা ঘটিলে জ্যোতিপ্ৰকাশ ভৰি ঘটনা ঘটিলে বা আপোনাৰ হৰিহৰ পট্টনা ভৰি ঘটনা ঘটিলে আপল ৰ ভা ঘটনা ঘটিলে বুলু ভাল ঘটনা ঘটিলে কিছুদিন পৰ্যন্ত তৰ্জমা চালে লোক এয়া চিন্ন বিৰোধী দল মানে গোটেই দাবী কৰবৰ কাগজ বাহিবা পৰ্যন্ত দৃশ্যশ্ৰাৱ্যৰে প্ৰচাৰ হোৱা পৰ্যন্ত তাৰপৰা সমস্তে নীৰৱ তু ঘটনাটি এমি ঘটে কাৰণ গোটেই জাগ্ৰত জনমত ন গোটে প্রশাসনিক বা দীর্ঘদিন ক্ষমতার থাক একছত্রদী মানসিকতা ধর্মী শাসনকাল সবুলে জনসমস্যাকে বেখাতে করে আজ আমি যেমন দেখুচে আমার আজ সীমা চারিপট বাড়ি আসলে কিন্তু আমার কিছু প্রতিক্রিয়া নাই সর্বোচ্চ নির্দেশ দিয়েছি যে একত্রিশ তারিখ সুন্দর সমাধান কর আমার সেটা খাতে আমি বেলা এপর তো আন্ধ্র মুখ্যমন্ত্রীকে চিঠিটি দিয়ে হইনি তেমন আমার গোটে কথা হচ্ছে ওড়শার গোটে জাগ্রত জনমত না তেমন এভই ঘটনা ঘটুছে আজ জ্যোতিপ্রকাশের নিধন পরে তাক তাক কোৱা যাব হত্যা জ্যোতিপ্ৰকাশ গোটেই হত্যা কৰাহে সম্ভ্ৰান্ত চহৰ তথাক সম্ভ্ৰান্ত চহৰৰে তাক হত্যা কৰাহে কাৰণ যোনভাল ভাৱেৰে সেই ছোট পিলাটি মানে আপোনালোকৰ বৰমুণ্ডা পালম্প আছু শতাব্দী নগৰ বেংক কলোনী কু টিউচন হ'ব শেহ ফুটাই গোটেই ৰাস্তা সেই বৰ্ষা চালি আমি আজি গোটেই প্লানিং প্লানিংৰে ভুল ৰখি কি যে প্লানিংৰে ভুল ৰোঁ কি কিছু শিৰনা শিৰ পিডা মোৰ যোজনা ভুল ৰহিলে কোঠি মোটাই যোজনা কেৱল প্ৰচাৰ সৰ্বোচ্চ কিছু যোজনা কাৰণ তুমি এই যোজনা মতে মূলৰ ভুল যেতিয়া অটান হিউমছা যোজনা কলে তেতিয়া যোজনা কৰিলে চালিশ হাজাৰ লোক বৰ্তমান চৰকাৰী হিচাপে পঁতি লক্ষ যি আ আজি ভূৱনেশ্বৰক তাৰ চিছ হাজাৰ লোক হৈ যোজনা পঁচাছ লক্ষ লোক কেমি সম্ভাাল সেই ভাল যোজনা এক দ্বিতীয় কথা হ'ল আমাৰ যেতিয়া বড় বড়িয়া যি মানে সমাজৰ আগধাড়ীৰে অঁ সবুতকি জাগা মাড় বছিচোন গুৰুত্বপূৰ্ণ জাগা যি জল নিষ্কাশনৰ জাগা সব মা বস্তু তাক হাত মাৰি পাৰিব নেকি কি পকাইদে তাক উঠাইদেউ উঠাই বহু পূৰা বিদিয়া মনচিপালিটৰ যি কৰ্মচাৰী মানৰ যিংহ ঠাি আৰু সত্য যে তাৰা সিংহৰ বংশধৰ তাক ঠাণি দেখিলে হ'ব কিন্তু এই যে বড় বড়িয়া বড় বড়িয়া হাতৰে থাকে অৰ্বা ইয়ে আমাৰ নগৰ উন্নয়ন বিভাগৰ শাসন সচিব দায়িত্ব নেলে আমাৰ ঢষিকেশ পণ্ডা আজি

ৰাজধানী টি হৈছিল কেৱল অণ অৰিয়া আপাৰী বৰ বৰ খিচৰ জমিচৰ জলচৰ জংগল চোৰ ঠিকা চোৰ এইবোৰ বৰ্তমান খি আমাৰ ৰাজনীতিক নিন্ত্ৰণ কৰোঁ খিহ পইচা খিৰ পনি আৰু পণি ইয়ে দিয়ে আমাৰ ৰাজনীতি নিশ্চয় জবৰদখল চৰকাৰ উচ্ছেদ কৰিব নাই অৰ্থাৎ এই ড্ৰেনেজ সমস্যা কেধান হৈ পাৰিব মোটাই একমত নহয় কেৱাৰিব ই প্ৰত্ৰুতি দোঁ কাৰণ গোটেই কথা হ'লে কোনো যোজনা সফল হু গোটেই ইচ্ছাশক্তি উপৰি আপোন দেখি দুই হাজাৰ পোন্ধৰৰে আজি মন্ত্ৰী কণ প্ৰশ্ৰুতি গোটেই বৰ্ষ ভিতৰত দুই হাজাৰ সতৰৰ যি ঘটনা হ'ল মন্ত্ৰী ক'ৰ প্ৰতি কলু দুই হাজাৰ অৰি পট্টনা ভা গেল মুখ্যমন্ত্ৰী নিজে কয়ে হাজাৰে কোটি টকা দে ঘোষণা কৰি দে পুৰা কৈলে আমি দামাৰত হাজাৰ কোটি চলু হৈ গল কথা হ'ল কোৱা গলা যদি হাজাৰে কোটি টকা খৰচ হৈছিল আমি দিন উনৈশ অশী মচহ গোটেই হজাৰি শব্দ শুভি হাজাৰে দিনৰে হাজাৰে কোটি হাজাৰে শিল্প কৰিছিল যাং নাছিল হজাৰী পট্টনা মানৱ ৰাণীক পট্টনা ই হাজাৰে শব্দটি ভাৰি ওড়া ৰাজনীতি নি আমি হাজাৰ কোটি টকা কোৱা গ'ল হাজাৰ কোটি টকা আজি জ্যোতি ভাষী গল ভাই কিন্তু জ্যোতিৰ হত্যাকাৰী হ'ব শাসন ব্যৱস্থা জ্যোতিৰ হত্যাকাৰী হ'ব ভূৱনেশ্বৰ মহানগৰ নিগম তুমি এতিয়া গোটেই জাগ্ৰত জনমত নাই কি বিৰোধী দল আছিলে সেই তাৰ এতিয়া যি চেকি গৰম তাৰু যো সূচনা জিতেন্দ্ৰলোচনা কোনো স্বাগত কৰোঁ আজি কটকৰে দেখি থাকে অলপ অসৰায়ৰ্ষা ৰাস্তা পানী ড্ৰেন পানী ৰাস্তা উপৰ উঠি আছো লোক ঘৰ ভিতৰত প্ৰতেৰ বৰষা হ'ব তেতে থৰ পি পচিব

এই কোভিড সময়ৰ পাঁচ কোটি টকা অৰবান ৱাজে কামৰ গোটেই আছিল এছ এছ জি গ্ৰুপ মাধ্যমেৰে পং উদ্ধাৰ অলগা কাম হব পাৰি চলু কলে তাৰপৰা বৰ্তমান যি টেণ্ডৰ কাম হ'ল যি কাম হ'ল কোনো নুনা বড় বড়ো নলবি আপোন মানে গণ মাধ্যমেৰে দেখাই খোলা মেলি পিছত অলি আৱৰ্জনা চফা হেৰি নহয়

দুই ভাঙিলা পচেৰী গলি পঢ়িলা বিধায়ক সোভিক বিশ্বালে মানৱৰ ভৰচুত যাংসদাং অন্য কমিশনৰ কাম কণ হৈছিল আপোনাৰ জানি থাকো তেমু এটকৰে কেৱল যোজনা মাধ্যমৰে লোক টকা হৰিিলুট কৰিব কমিশনৰ অনন্যা দাস অৱলনা অধিকাৰ আইন তথ্য মানিলে তুমি কোনো অভিযোগ নাই কারণ তাঁর তৃতীয় মহল সহ এটা টঙ্কা আদায় হব টিকা দান নেতা টাকা আদায় করবে তৃতীয় মহলা টাকা পেয়ে দায়িত্ব হচ্ছে সেইটা যদি সে কটক চিন্তা করে থে তাহলে কটক বা হন্তসন্ত হয়ে আজিকা দিনে বর্ষা ছাড়বিন পরে আজিকা দিনে পাড়ি না এখন সজাগ আজি আপোনাৰ মনে থাকিব জানি কিন্তু যেতিয়া অনন্যা দাস কটক কমিশনৰ ভাৱে মন কমিশনৰ ভাৱে যেতিয়া দায়িত্ব গ্ৰহণ কৰিলে সেই প্ৰথমে কিছু অঞ্চল বুলিকি দেখি সেইঠি গণমাধ্যম কোন প্ৰতীক্ৰিয়া ৰখিছিল যে এই সমস্যা অনেক দিনৰ কিছু সময় লাগিব ইয়াৰ সমাধান হৈ পাৰিব কিন্তু সময় লাগিব কিছু সময় লাগিব এইবাৰ সি অনেক দিন হ'ল কমিশনৰ দায়িত্বৰে ৰেনি কেতিয়া সমাধান হৈ খালি কমিশন কুতু নিতা মহাশয় এবং বিধায়ক সাংরে কটক বাড়ি জল রুই লাগবে উনিশ নির্বাচন ছাড়ি দিই বর্ষ গলা মন্ত্রী এদের শোচা টাকা পিসি নাই এই পঙ্ এবং নাল কাজে সে উত্তর মন্ত্রী রক্ষে মানব কমিশন রক্ষি পে কি রি

सचेतन निजे सचेतन सरकार निष्पत्तिपर स्वर उत्तोलन कले ही समाधान हो पार विरोधी केत स्वर उठाते केत्यूपना बाबू आप पचारे चाहिए ये आपके सुप्रीमकोर्टर सीधा गाइडल रही सबू ड्रेन उप कभर र किद बीएमसी कमिशनर गोटे प्रतिक्रिया रखी जेहेतु कि ड्रेन प्राकृतिक ड्रेन अच्छी तेणुता उपर स्लाब पक कई গ্ৰীণ ট্ৰিবুনালৰ মনা ৰ গ্ৰীন ট্ৰিবুনা তাৰপৰা কটকনা ৰকৃতিক ড্ৰেন গুড়িক উপে কেমি তো কেমি সমাধান কৰা যায় পাৰিব সেই পঢ়িব নাই কেমি প্ৰথমে আপোনাৰ বাৰম্বাৰ শব্দ ৰখি কমিশনৰ কমিশনৰ ক' কমিছনাৰ কাম ক' ক' কাৰ্যে কমিশন নাবা তাক ঠিক কৰাটো কমিশনৰ কোন কমিশনৰ ক' এই কমিশনৰ কওঁ কু কমিশন কো কো কেউ কেউ ঠিকা কামে কেতে কেতে কমিশন তাকে ঠিক করে লোক হচ্ছেন কমিশনর কমিশনার এ যে কে ক্ষমতা কে এমনি নিজে কেবেচার কেউ আয়ুক্ত দেখিলে জনে দেখলে জনবিধানিক ব্যক্তি ব্যক্তিবিশেষ আজ্ঞা গিয়ে সাম্বিধান পদরে জনে ব্যক্তি গোটে সেই সম্বিধান কু জালিয়াতি করি। সৰ্বোচ্চ সংবিধান অদালতৰে কৰি পাৰিলে লোকায়ুক্ত গোটেই উচ্চ ন্যায়ালয়ৰ ৰায়ু জালিতি কৰি দ পৃষ্ঠা কৰি সৰ্বোচ্চ ন্যায়ালয় দাখল কৰি দিলে বিশ্ব ইতিহাসৰে এই কোনো দৃষ্টা নাই কণ হ'ল কেমি হ'ব আপোনাৰ ভাবুকচোন চটু আইছ হ'ব বেণ্ট নিৰামিষ হ'ব যদি লোকে সচেতন নহয় জলজাগৰণ নহ'ব লোকৰ ভিতৰত যদি লোক ত আমাৰ নিৰ্চন সময় গোটেই শব্দ আপোনাৰ খুছিতো আমি খুচি উপ নিৰ্চন সময়তে ই নিৰ্বাচন মণ্ডলীৰ মোৰ দায়িত্ব নে আমি বি সন্তুষ্ট তে আমাৰ যোন চৰিত্ৰ লোকচৰিত্ৰ ই লোকিত্ৰ সভা কৰ লোক যদি মাতিবে ও শাসন ব্যৱস্থা ৰ লোকতো ৰে অন্য় ক'ত যলিব তো লোক তয়া কয় ক' কাহ গণতন্ত্ৰ গণৰ সক্ৰিয় অংশগ্ৰহণতা গণস্বাৰ্থকু গুৰুত্ব নিষ্পত্তি নেবাৰ দায়িত্ব লৈ থাকে গণতন্ত্ৰিক চৰকাৰ যদি গণ নিষ্ক্ৰিয় তন্ত্ৰ নিষ্ক্ৰিয় হ'ব বাধ্য হ'ব গণ নিষ্ক্ৰিয় হ'লে তন্ত্ৰ নিষ্ক্ৰিয় হ'ব গণ নিষ্ক্ৰিয় হ'লে তন্ত্ৰ এক ছত্ৰাদী হ'ব তে ইয়ুক্ত আচৰণ উচ্চাৰণ সিদ্ধ হ'বা যা আমি কাহ কৰু

কারণ দীর্ঘ বর্ষ ধরিকি এহা এবে সমাধান হয়ে পুনা সরকার যা প্রদনবাবু মধ্যে কোলে যে হাজার কোটি টঙ্কার ঘোষণা কলে দেলা মাত্র শহে কত কোটি টঙ্কা দে এবং সেই পুরা পয়সা খরচ হয়ে নি যায়। যা এবে রাজধানীরা অনেক অঞ্চলের কেউ গাতখোলা হয়ে রই যাই কেউটি সেই পুরোনা ড্রেন মধ্য রই যাই আজ্ঞা এটি গোটে প্রশ্ন আসুনি কি এটি যেতবে সরকার ঘোষণা করছেন এবং কাম কাম্ভ হচ্ছে কিন্তু কাম কোঠি সম্পূৰ্ণ কাই পাৰি পূৰা কাই পাৰি পুনি আপোনাৰ যুৱক লোক মই তোমাক কয় এই না ক' সম্ভ্ৰান্তহৰ বা স্মাৰ্ট চিটি আজি যোজনা স্মাৰ্ট চিট নে ক' হু প্ৰচাৰ জোৰ আপোনাৰ দেখিছোঁ ৰবিবাৰি আ গোটেই বাহু লাহিৰি আ কুড়ে গ'লগিৰি আপোনাৰ চাইকেল যোজনা বৰ্তমান কবাডি খানে এই যি চহৰ পৰিভ্ৰমণ কৰাৰ য গাড়ী চতুৰ্পাদী যান যা কৈ যত খাই যোজনাটো নাই যোজনা নেৰে কিছু হৰিল কৰিব অৰ্থ হৰিল কৰিব যোজনা যোজনা কেৱল কেজনা মতে কোৱা যাব যোজনা বৰ্তমান সুদ্ধা ফলৱৰ্তী হৈছিল আমি পুর এবার আজ দেখে ভাসুচে আপনার ইস্কন মন্দির পাখে মুি আপনার বর্তমানে মহানদীরা জ্যোৎসনা বিহার মায়াধর মান সিং কোলে আমি বর্তমানে ইয়ে ইয়ে ইস্কন মন্দির সম্মুখে বর্তমান সম্ভ্রান্ত শহরের নৌকা বিহার দেখা আচ্ছা দ্বিতীয় কথা হলো আমার বর্তমানে ঘর ঘর ভিতরে পাশে আচ্ছা এই কথাটি মধ্যে আমি কোথা নেই আপনি আলোচনার এইটি প্ৰথম কথা হ'ল গোটেই যে কোনো সম্ভ্ৰান্তৰ সেইভ্ৰান্তৰৰ জনসংখ্যা কু আধাৰ কৰি লোকচৰিত্ৰ উপজীৱ্য কৰি যোজনা কৰা যায় যোজনা শীত তাপ নিিত ঘৰে মনেকৰে যিয়ে কয় জ্যোতিকু চাৰিলা দেদেলে এই যে প্ৰশাসক মানে অঁ তাৰ পিলা টি নৈৰে ঠেলি দা বা পাণিৰে ভচাই দিব আৰু তাক আঠ লক্ষা দাবা চাৰিল আঠ লক্ষ দহ লক্ষ ৰাজ তা মানে

जे भी सरकार कहते कौन सी विधायकसी कमिशनर कहते से प्रतिक्रिया देला देखे जे एथर अधिक वर्षा होेसठ वर्ष रेकर्ड भांगी अधिक वर्षा होती भी विधायक जे अनंत नारायण जेना आज अच्छा भुवनेश्वर विधायक सीच्चे एक दैवी दुर्विपाक एमती आज यही उत्तर वही प्रतिक्रिया को कहे या उपक्रिया कौन रखे দৈবিক দুর্বিপাক তো নিশ্চয় আসব কিন্তু প্রতিকার ব্যবস্থা পূর্বরু করা উচিত আজ্ঞা কিন্তু এই বাত্যা বন্যা যে আসুচি সরকার মধ্যে সেই জনসাধারণ সতর্ক করছেন আজ্ঞা কিন্তু আমার যে প্রাকৃতিক হো বা ইয়ে মনুষ্যকৃত বন্য হো গোটে পিলার জীবন চালগাল যে আমার পাই যে প্রশাসন ত্রুটি গোটে অমূল্য জীবন গোটে শিশুর চালগে সে জীবন আসরিবাই আমি যেতে সমীক্ষা করু কিন্তু অন্য পিলা মানে যেমন সুরক্ষিত রহতু অন্য ধন জীবন যেমন নষ্ট না হই সতর্ক হওয়া উচিত সবুড়ে প্রশাসক মানে সরকার যে আমি যথেষ্ট সতর্কতা অবলম্বন করছি କୁହନ୍ତୁ ବାଲେଶ୍ୱର ଜିଲ୍ଲା କଥା କହିବି ଆମର ଜଣେ କବି ବିଂଶ ଶତାବ୍ଦୀର ଶେଷ ଭାଗକୁ ଲେଖିଥିଲେ କବି ବନବାଳୀ ସେନାପତି କୃଷ୍ଣ ଯଦି ଜନ୍ମିଥାନ୍ତେ ବିଂଶ ଶତକରେ ରାଧା ସଙ୍ଗେ ଜଳକ୍ରା କରିଥାନ୍ତେ ଜଳେଶ୍ୱର ରାସ୍ତା ଯମୁନାରେ ଇଏ କଥା ଜଣେ କବି ବିଂଶ ଶତାବ୍ଦୀର ଶେଷ ଭାଗକୁ କହିଥିଲେ ଏବଂ ସେଇ ସ୍ଥିତି ଏବେ ବି ଅଛି କଟକର ଅଛି ଭୁବନେଶ୍ୱର ଅଛି ବାଲେଶ୍ଵର ଅଛି ବ୍ରହ୍ମପୁର ଅଛି सम्बलपुर अच्छी जिते बड़बड़ सिटी जेत बड़ बड़ प्लांट सीटी कबूठी से ही समस्या एवं एहेत समय सरी आस प्रतिक्रियापे चाह कटकू बुद्धिजीवी अक्षय कुमार दास सहित तो जोड़ी होती आप आलोचना को स्वागत करुँच तेज संक्षेप आपण जाना चाहिए अज्ञा य चित्र जितेबाला देखिए सहर চহৰ গুড়িক প্লানে তিয়াই বুলি কোৱা যায় বড় অফিচৰ ইঞ্জিনিয়ৰ আই এছ অফিচৰ চৰকাৰী অধিকাৰী মানে প্লান কৰি থাকি এমি কণ প্লান কৰি থাকি যে বৰ্ষা হ'লে ৰাস্তা সাৰা পাণি ঘৰ ভিতৰ পাণি গোটেই প্ৰকাৰ চহৰ ভিতৰত বনাই সৃষ্টি হে প্ৰশে কটক গোটেই কটক চহৰ ন ଓଡ଼ିଶାର ରାଜଧାନୀ ଆଜ୍ଞା ତେଣୁ ଏଠି ରାଜଧାନୀ କି ସେତେବେଳେ କଟକ କୁହା ହେଉଥିଲା ଇଏ ହେଉଛି ହଜାର ହଜାର ବର୍ଷର କଥା ତେଣୁ ଏଠି ହଜାର ହଜାର ବର୍ଷ ପରେ ଯେ କ'ଣ ହେଇଛି କି ନ ହେଇଛି ଆମେ ସେ ବିଷୟରେ ଆଜି ସମୀକ୍ଷା କରୁଥାଏ ଆଜ୍ଞା କିନ୍ତୁ ଆମେ ଜାଣିବା ଦରକାର ଯେ ଏଇଟା ଆମ ସମସ୍ତଙ୍କ ଆମେ ଯେଉଁମାନେ ଏଠି କଟକ ସହରରେ ବାସ କରୁଛୁ ସମସ୍ତଙ୍କର ଦାୟିତ୍ୱ ଅଛି ଆଚ୍ଛା ଏଠି ତ ଆଉ କେହି ଯେଉଁମାନେ ସତଚାଳିଶ ମସିହା ପରଠୁ যি মানে চাকৰি কলে তেনেহ'লে আমৰি ভাৰতীয় লোক আম ভাৰতীয় লোক কটক মিচিপালিটাৰ চাকি কটক মিচিপাল সৰ্বনিম্ন কৰ্মচাৰী ঠাই কমিশনৰ পৰ্যন্ত সমস্তে ভাৰতীয় আৰু জনপ্ৰতিনিধি মানে ভাৰতীয় এই মানে তাক নিজ ছাতিৰে হাত দে পাৰিব নি সচোট কি যিদিন আম লোকে সচোট হৈ যায় আৰু কৰ্মকৰ্্তা মানে সচোট হৈ যায় জনসাধাৰণ সচোট হৈ যাব সেইদিন সমাধান হৈ যাব

আজ্ঞা কিন্তু হ্যাঁ আফিডেভিট হেলাপরে বি বাদামবাড়ি সেই জায়গার অই সমস্যা লোকমানে মানে ভোগু কটক বা ভোগু রাজ্যের অনেক লোক কটক আসুক ভোগু তবে আজ্ঞা সময় সরি আমার যে অতিথি লে সমস্ত ধন্যবাদ দেওয়া চাহিবি এবং আলোচনার নিজের মূল্যবান মতামত দে তাহা কুইকি নিহতি ভাবে লোক তা উপরে সমীক্ষা করবে